আপুনি বছৰ বছৰ ধৰি ব্যৱহাৰ কৰি থকা পুৰণি ধৰণে এক্সেল ব্যৱহাৰ কৰি ভাগৰি পৰিছে নেকি? আপুনি আপোনাৰ এক্সেল দক্ষতা নেক্সট লেভেললৈ লৈ যাব বিচাৰে নেকি? এই ভিডিঅ'টোত মই এক্সেলৰ পাৱাৰ আনলক কৰিম আৰু 10টা প্ৰেক্টিকেল এক্সাৰসাইজ কৰি দেখাম যি আপোনাক সেইটো কৰাত সহায় কৰিব পাৰে। কাস্টম ফাংচন ক্ৰিয়েট কৰাৰ পৰা পিভট টেবল ব্যৱহাৰ কৰি ডাটা এনালাইজ কৰালৈকে আপুনি সেই স্কিলবোৰ শিকিব যি আপোনাক এক্সেল প্ৰ'ত পৰিণত কৰিব। গতিকে আপোনাৰ এক্সেল স্কিলছ নেক্সট লেভেললৈ লৈ যাবলৈ সাজু হওক। নমস্কাৰ বন্ধুসকল, মই ৰাজু দাস, mselearnলৈ স্বাগতম। আপুনি আপোনাৰ এক্সেল স্কিলছ নেক্সট লেভেললৈ লৈ যাবলৈ সাজুনে? এই চিৰিজটোত আমি এক্সেলৰ ৱাইড ৰেঞ্জ কভাৰ কৰিম। এবাৰ এটা বিষয় ফৰ্মুলা আৰু ফাংচনৰ পৰা ডাটা এনালাইচিছ আৰু ভিজুৱেলাইজেশ্যনলৈকে আমি আপোনাক আৱৰি ৰাখিছোঁ। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা আৰু নটিফিকেশ্যন বেলটো হিট কৰা নিশ্চিত কৰিব যদি আপুনি এই চিৰিজটোৰ আগত ভিডিঅ'বোৰৰ এটাও বাদ নিদিয়ে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বিভিন্ন এক্সাৰসাইজৰ প্ৰেক্টিছ কৰাটো আপোনাৰ এক্সেল স্কিলছ ইমপ্ৰুভ কৰাৰ এটা ভাল উপায়। এক্সেল হৈছে এটা পাৱাৰফুল স্প্ৰেডশ্বীট ছফ্টৱেৰ যিয়ে অসংখ্য ফিচাৰ্ছ আৰু ফাংচনেলিটিজ প্ৰদান কৰে। হাতে কামে কৰা এক্সাৰসাইজত এংগেজ হৈ আপুনি আপোনাৰ এক্সেল স্কিলছ ইমপ্ৰুভ কৰিব পাৰে। ডাটা এনালাইজ, কেলকুলেশ্যন আৰু অন্যান্য কামৰ বাবে এক্সেল ব্যৱহাৰ কৰাত অধিক দক্ষ হ'ব পাৰে। মাইক্ৰ'ছফ্ট এক্সেল অপেন কৰোঁ আৰু এটা নিউ ৱৰ্কবুকছ ক্ৰিয়েট কৰোঁ। ৰিনেম কৰোঁ চামাৰী বুলি। এই শ্বীটটোত আপোনাৰ বাজেটৰ সম্পূৰ্ণ অভাৰভিউ দিব। আপুনি ট্ৰেক কৰিব বিচৰা প্ৰতিটো মাহৰ বাবে এটা শ্বীট ক্ৰিয়েট কৰোঁ। দ্বিতীয় শ্বীটখনৰ নাম জানুৱাৰী, তৃতীয় শ্বীটখনৰ নাম ফেব্ৰুৱাৰী, চতুৰ্থ মাৰ্চ ইত্যাদি। চামাৰী শ্বীটখনত কেটেগৰী, বাজেটেড এমাউণ্ট, একচুৱেল এমাউণ্ট, ডিফাৰেঞ্চেছ আৰু নোটছ আদি কলমবোৰ ছেটআপ কৰোঁ। জানুৱাৰী শ্বীটখনত ডেট, কেটেগৰী, ডিছক্ৰিপশ্যন, ইনকাম আৰু এক্সপেন্সেছ আদি কলমবোৰ ছেটআপ কৰোঁ। এই শ্বীটখনে আপোনাক সেই নিৰ্দিষ্ট মাহটোৰ বাবে আপোনাৰ ইনকাম আৰু এক্সপেন্সেছ ট্ৰেক কৰাত সহায় কৰিব। পৰৱৰ্তী মাহৰ প্ৰতিখন শ্বীটৰ বাবে জানুৱাৰী শ্বীটৰ পৰা হেডাৰ লাইনটো কপি কৰি পেষ্ট কৰোঁ। জানুৱাৰী শ্বীটখনত আপুনি কৰা প্ৰতিটো ট্ৰেনজেকশ্যনৰ বাবে ডেট, কেটেগৰী, ডিছক্ৰিপশ্যন, ইনকাম আৰু এক্সপেন্সেছ এণ্টাৰ কৰোঁ। 5টামান ট্ৰেনজেকশ্যন কৰিছোঁ। চামাৰী শ্বীটলৈ ঘূৰি যাওঁ। কেটেগৰী কলমত আপুনি ট্ৰেক কৰিব বিচৰা বিভিন্ন কেটেগৰীবোৰ লিষ্ট কৰোঁ। সময় কমাবলৈ আগৰ শ্বীটখনৰ পৰা কপি কৰি পেষ্ট কৰোঁ। বাজেটেড এমাউণ্ট কলমত আপুনি প্ৰতিটো কেটেগৰীৰ বাবে এক্সপেন্সেছ কৰিবলৈ পৰিকল্পনা কৰা পৰিমাণবোৰ এণ্টাৰ কৰোঁ। একচুৱেল এমাউণ্ট কলমত প্ৰতিটো কেটেগৰীৰ বাবে এক্সপেন্সেছৰ মুঠ পৰিমাণ কেলকুলেট কৰিবলৈ এটা ফৰ্মুলা ব্যৱহাৰ কৰোঁ। আপুনি ছাম ইফ এছ ফৰ্মুলা ব্যৱহাৰ কৰিব পাৰে। আপুনি ইয়াক কেনেদৰে ছেটআপ কৰিব? চামাৰী শ্বীটত একচুৱেল কলমত প্ৰথম চেলত ফৰ্মুলাটো এণ্টাৰ কৰোঁ। ইকুৱেল ছাম ইফ এছ আণ্ডাৰ ব্ৰেকেট অপেন কৰোঁ। ছাম ৰেঞ্জ এটা ছেট কৰিব লাগিব। ইয়াৰ বাবে জানুৱাৰী শ্বীটৰ পৰা ইনকাম কলমটো ছিলেক্ট কৰোঁ আৰু চেলবোৰ ফিক্স কৰিবলৈ F4 পেষ্ট কৰোঁ। ডলাৰ চাইনটো আহিব। এক্সপেন্সেছৰ কেটেগৰী ছেট কৰিবলৈ এক্সপেন্সেছ কলমটো ছিলেক্ট কৰিব লাগিব। কমা চিম্বলটো দিওঁ। ইয়াৰ পাছত ক্ৰাইটেৰিয়া ৰেঞ্জ 1 ছেট কৰিব লাগিব। ইয়াৰ বাবে জানুৱাৰী শ্বীটৰ পৰা কেটেগৰী কলমটো ছিলেক্ট কৰোঁ আৰু চেলবোৰ ফিক্স কৰিবলৈ F4 পেষ্ট কৰোঁ। কমা ক্ৰাইটেৰিয়া ছেট কৰিবলৈ চামাৰী শ্বীটত চেলাৰী চেলটো ছিলেক্ট কৰোঁ। ব্ৰেকেট ক্লজ কৰোঁ আৰু এণ্টাৰ পেষ্ট কৰোঁ। একেদৰে হাউচিং কেটেগৰীটো কৰোঁ, য'ত ছাম ৰেঞ্জ ছেট কৰিবলৈ জানুৱাৰী শ্বীটৰ পৰা এক্সপেন্সেছ কলমটো ছিলেক্ট কৰোঁ। ফৰ্মুলাবোৰ কপি কৰিবলৈ ফিল হেণ্ডেল ক্লিক কৰি ড্ৰেগ কৰোঁ আৰু একচুৱেল এমাউণ্ট কলমত বাকী চেলবোৰত পেষ্ট কৰোঁ। ফৰ্মুলাটো প্ৰতিটো কেটেগৰীৰ বাবে অট'মেটিকেলি এডজাষ্ট কৰিবলৈ ক্ৰাইটেৰিয়া 1 ছেট কৰিবলৈ চামাৰী শ্বীটৰ পৰা কেটেগৰী নেমবোৰ চেঞ্জ কৰিম। ডিফাৰেঞ্চেছ কলমত পাৰ্থক্য কেলকুলেট কৰিবলৈ বাজেট এমাউণ্টৰ পৰা একচুৱেল এমাউণ্ট বিয়োগ কৰোঁ। এই কেলকুলেশ্যনৰ বাবে এটা ফৰ্মুলা ব্যৱহাৰ কৰোঁ। নোট কলমত আপুনি আপোনাৰ বাজেটৰ সৈতে সম্পৰ্কিত যিকোনো এডিশ্যনেল ইনফৰমেশ্যন বা নোটছ এড কৰিব পাৰে।
ট্ৰেকাৰটো ভিজুৱেলি আকৰ্ষণীয় আৰু পঢ়িবলৈ সহজ কৰি তুলিবলৈ প্ৰয়োজন অনুসৰি টেবুলখন ফৰমেট কৰিব পাৰোঁ। ইয়াৰ বাবে হোম টেবৰ পৰা ফৰমেট এজ টেবুলত ক্লিক কৰি যিকোনো এটা ষ্টাইল চিলেক্ট কৰোঁ। ট্ৰেকাৰটো একুৰেট আৰু আপ টু ডেট ৰাখিবলৈ আপোনাৰ ইনকাম আৰু এক্সপেন্সেছৰ সৈতে নিয়মীয়াকৈ আপডেট কৰিবলৈ মনত ৰাখিব। আপুনি প্ৰতি মাহে আপোনাৰ ইনকাম আৰু এক্সপেন্সেছ ট্ৰেক কৰাৰ লগে লগে সামাৰি শ্বীটখন অটোমেটিক্যালি আপডেট হ'ব আৰু আপোনাৰ বাজেটৰ এক অভাৰভিউ প্ৰদান কৰিব। আমি সিৰিজটোৰ আশা আগবাঢ়িছোঁ আৰু আশা কৰিছোঁ আপোনালোকে এই এক্সেল স্কিলৰ ভিডিঅ'বোৰ ভেলুৱেবল বুলি বিবেচনা কৰিছে। যদি আপুনি কণ্টেণ্টটো উপভোগ কৰি আছে আৰু নতুন দক্ষতা শিকিছে তেন্তে আপোনাৰ ছাপোৰ্ট দেখুৱাবলৈ এই ভিডিঅ'টোত লাইক এটা দিয়ক। লগতে এই সিৰিজটো আপোনাৰ বন্ধু-বান্ধৱী, সহকৰ্মী আৰু অন্য ব্যক্তিসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপুনি আপোনাৰ নিৰ্দিষ্ট প্ৰয়োজনীয়তাৰ ওপৰত বেস্ড কৰি এডিশ্যনেল ফিচাৰ, গ্ৰাফছ বা এনালাইচিছ টুলছ এড কৰি বাজেট ট্ৰেকাৰটো অধিক কাষ্টমাইজ কৰিব পাৰে। নিশ্চিতভাৱে আপুনি আপোনাৰ বাজেট ট্ৰেকাৰত ডাটা ছৰ্টিং আৰু ফিল্টাৰিং, কণ্ডিশ্যনেল ফৰমেটিং আৰু পিভট টেবলছ কেনেদৰে অন্তৰ্ভুক্ত কৰিব পাৰে। ডাটা ছৰ্টিং আৰু ফিল্টাৰিং। জানুৱাৰী শ্বীটত আপোনাৰ বাজেট ডাটাত থকা চেলবোৰ ৰেঞ্জ চিলেক্ট কৰোঁ হেডাৰৰ সহ। এক্সেল ৰিবনৰ ডাটা টেবলৈ যাওঁ আৰু ছৰ্ট বা ফিল্টাৰ বটমত ক্লিক কৰোঁ। ছৰ্টিং অৰ্ডাৰ বা ফিল্টাৰিং ক্ৰাইটেৰিয়া নিৰ্দিষ্ট কৰিবলৈ প্ৰম্পটবোৰ ফ'ল' কৰক। উদাহৰণস্বৰূপে আপুনি কেটেগৰীৰ ওপৰত বেস্ড কৰি ডাটাবোৰ এছেণ্ডিং বা ডিচেণ্ডিং অৰ্ডাৰত ছৰ্টিং কৰিব পাৰে। ফিল্টাৰিং কৰি চিলেক্ট কৰা কেটেগৰীৰ নেমৰ ওপৰত বেস্ড কৰি ডাটাবোৰ ভিউ কৰিব পাৰে। কণ্ডিশ্যনেল ফৰমেটিং। জানুৱাৰী শ্বীটত টেবুলখন চিলেক্ট কৰোঁ। এক্সেল ৰিবনৰ হোম টেবলৈ যাওঁ আৰু কণ্ডিশ্যনেল ফৰমেটিং বটমত ক্লিক কৰোঁ। আপোনাৰ প্ৰয়োজনীয়তাৰ সৈতে খাপ খোৱাকৈ এটা কণ্ডিশ্যনেল ৰুল চইচ কৰক। উদাহৰণস্বৰূপে আপুনি এক্সপেন্সেছৰ পৰিমাণ ইকুৱেল ভেলু ছেট কৰি চেলবোৰৰ হাইলাইট কৰিব পাৰে, য'ত ভিজুৱেলি ৰিপ্ৰেজেণ্ট কৰিবলৈ কালাৰ স্কেল প্ৰয়োগ কৰিব পাৰে। পিভট টেবলছ। জানুৱাৰী শ্বীটত টেবুলখন চিলেক্ট কৰোঁ হেডাৰৰ সহ। এক্সেল ৰিবনত থকা ইনচাৰ্ট টেবলৈ যাওঁ আৰু পিভট টেবলত ক্লিক কৰোঁ। ক্ৰিয়েট পিভট টেবল ডায়লগ বক্সত আপুনি পিভট টেবুলখন ক'ত ৰাখিব বিচাৰে তাৰ ওপৰত ডিপেণ্ড কৰি নিউ ৱৰ্কবুক বা এক্সিষ্টিং ৱৰ্কবুক চিলেক্ট কৰিব পাৰে। ৰিলিভেণ্ট ফিল্ড যেনে কেটেগৰী পিভট টেবুলৰ ৰ' লেবেললৈ ড্ৰেগ কৰোঁ। লগতে ইনকাম আৰু এক্সপেন্সেছ ভেলুলৈ ড্ৰেগ কৰোঁ। কাউণ্টৰ পৰা ছাম উলিয়াবলৈ চেলটোৰ ওপৰত ক্লিক কৰোঁ আৰু ছামাৰাইজ ডাটা বাই ছাম চিলেক্ট কৰোঁ। এই ফিচাৰবোৰ ব্যৱহাৰ কৰি আপুনি আপোনাৰ বাজেট ট্ৰেকাৰৰ ফাংচনেলিটি বৃদ্ধি কৰিব পাৰে আৰু আপোনাৰ ফাইনেন্সিয়েল ডাটা ভেলুৱেবল ইনচাইট গেইন কৰিব পাৰে। নিশ্চিতভাৱে আপুনি আপোনাৰ বাজেট ট্ৰেকাৰত ডাটা ভেলিডেশ্যন আৰু চাৰ্টিং আৰু গ্ৰাফিং কেনেদৰে অন্তৰ্ভুক্ত কৰিব। ডাটা ভেলিডেশ্যন। ডাটা ভেলিডেশ্যনে আপোনাক এক্সেলত এণ্টাৰ কৰা ডাটাৰ ওপৰত স্পেচিফাইড ৰুল বা ৰেষ্ট্ৰিকশ্যন নিৰ্ধাৰণ কৰিবলৈ অনুমতি দিয়ে। একুৰেট ইনপুট আৰু কনচিষ্টেন্সি নিশ্চিত কৰিবলৈ আপুনি আপোনাৰ বাজেট ট্ৰেকাৰত ডাটা ভেলিডেশ্যন ব্যৱহাৰ কৰিব পাৰে। আপুনি ডাটা ভেলিডেশ্যন কেনেদৰে ব্যৱহাৰ কৰিব তাৰ এটা উদাহৰণ। উদাহৰণস্বৰূপে আপুনি ইয়াক প্ৰতি মাহৰ ছেটত কেটেগৰী কলমত এপ্লাই কৰিব বিচাৰে। এক্সেল ৰিবনত থকা ডাটা টেবলৈ যাওঁ আৰু ডাটা ভেলিডেশ্যন বুটামত ক্লিক কৰোঁ। ডাটা ভেলিডেশ্যন ডায়লগ বক্সত ভেলিড ক্ৰাইটেৰিয়া হিচাপে লিষ্ট চিলেক্ট কৰোঁ। চ'ৰ্চ ফিল্ডত ভেলিড কেটেগৰী লিষ্ট এণ্টাৰ কৰোঁ, যেনে হাউচিং, ইউটিলিটিজ, ট্ৰেন্সফৰ্মেশ্যন, এণ্টাৰটেইনমেণ্ট, এটচেট্ৰা। ছেট কৰা চেলবোৰত ডাটা ভেলিডেশ্যন এপ্লাই কৰিবলৈ অ'কে ক্লিক কৰোঁ। ডাটা ভেলিডেশ্যনৰ সৈতে ইউজাৰসকলক কেৱল আপুনি নিৰ্ধাৰণ কৰা ভেলিড কেটেগৰীবোৰ চিলেক্ট কৰাত ৰেষ্ট্ৰিক্ট থাকিব। ডাটা কনচিষ্টেন্সি
আৰু একুৰেচি নিশ্চিত কৰা। চাৰ্টিং আৰু গ্ৰাফিং। চাৰ্টিং আৰু গ্ৰাফিঙে আপোনাৰ বাজেট ডাটাৰ ভিজুৱেল প্ৰেজেণ্টেশ্যন প্ৰভাইড কৰিব পাৰে, যাৰ ফলত এনালাইজ কৰা আৰু বুজা সহজ হয়। আপুনি আপোনাৰ প্ৰয়োজনীয়তাৰ ওপৰত বেছড কৰি বিভিন্ন প্ৰকাৰ চাৰ্টছ বা গ্ৰাফছ ক্ৰিয়েট কৰিব পাৰে। আপুনি কেনেদৰে এটা চিম্পল চাৰ্ট ক্ৰিয়েট কৰিব পাৰে ইয়াত দেখাইছো। কৰিব বিচৰা ডাটা থকা চেলবোৰৰ ৰেঞ্জ চিলেক্ট কৰোঁ। উদাহৰণস্বৰূপে আপুনি সামাৰী শীটত কেটেগৰী আৰু একচুৱেল এমাউণ্ট কলমবোৰ চিলেক্ট কৰোঁ। এক্সেল ৰিবনত থকা ইনচাৰ্ট টেবলৈ যাওঁ আৰু আপুনি ক্ৰিয়েট কৰিব বিচৰা চাৰ্টৰ টাইপ চিলেক্ট কৰোঁ, যেনে কলম চাৰ্ট, পাই চাৰ্ট, লাইন চাৰ্ট, etc. এতিয়া কলম চাৰ্ট ব্যৱহাৰ কৰিছোঁ। এক্সেলে চিলেক্ট কৰা ডাটাৰ ওপৰত বেছড কৰি এটা চিম্পল চাৰ্ট ক্ৰিয়েট কৰিব। চাৰ্ট আৰু গ্ৰাফছ ক্ৰিয়েট কৰিলে আপোনাক আপোনাৰ বাজেট ডাটা ট্ৰেণ্ডবোৰ ভিজুৱেলাইজ কৰাত সহায় কৰিব পাৰে। কেটেগৰী বা মন্থছৰ মাজত একচুৱেল এমাউণ্টবোৰ কম্পেয়াৰ কৰিব পাৰে। মনত ৰাখিব, ডাটা ভেলিডেশ্যন আৰু চাৰ্টিং গ্ৰাফিং হৈছে আপুনি আপোনাৰ বাজেট ট্ৰেকাৰত অন্তৰ্ভুক্ত কৰিব পৰা এডিশ্যনেল ফিচাৰৰ মাত্ৰ দুটা উদাহৰণ। এক্সেলে বিভিন্ন ধৰণৰ টুলছ আৰু ফাংচনেলিটিজ প্ৰদান কৰে, সেয়েহে আপোনাৰ নিৰ্দিষ্ট প্ৰয়োজনীয়তা আৰু পছন্দৰ ওপৰত বেছড কৰি আপোনাৰ ট্ৰেকাৰ এক্সপ্ল'ৰ আৰু কাষ্টমাইজ কৰিবলৈ আগবাঢ়ি যাম। এইদৰে বিভিন্ন টুলছ আৰু ফিচাৰবোৰ শিকি গৈ থাকিম। এটা ভিডিঅ'ত সকলো শেষ নহয়, সেয়েহে এই চিৰিজটো তৈয়াৰ কৰিছোঁ। ভিডিঅ'বোৰ চাই থাকিব। আপোনাৰ এক্সেল স্কিলছ ইম্প্ৰুভৰ বাবে প্ৰেক্টিচ মূল চাবিকাঠি। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি আপুনি ভাল পাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো টিপি মোৰ শেহতীয়া আপডেটবোৰৰ সৈতে আপডেটেড হৈ থাকিব পাৰে। আকৌ এবাৰ ধন্যবাদ। পৰৱৰ্তী ভিডিঅ'ত নিশ্চয় লগ পাম।